আমাৰ এই দুটা খেলি আছে শুই আছে বাবু শুই আছে আৰু বায়েকে এইফালে দেখিছে কেনেকৈ আছে আৰু এইয়া বাবু বাবু টোপনি ধৰি আছে কিন্তু শুব খোজা নাই আৰু মই এতিয়া যাম পাকঘৰত বিগাঁওনে যাম কিছুমান ডায়েৰী কোনে এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ এতিয়া হৈছে আবেলি সময় আজি আমি নুশুলোঁ মাইনা এনে কেক খাব সেইকাৰণে মই ভাবিলোঁ কেক এটা বনাওঁ এটা নহয় কাপ কেক কিন্তু আজি ফাৰ্ষ্ট টাইম মানে ট্ৰাই কৰিম বুলি ভাবিছোঁ আৰু মই আগতে এবাৰ বনাইছিলোঁ কিন্তু ভাল নহ'ল সিমান আজি সেইকাৰণে পুনৰ ট্ৰাই কৰি চাওঁ কেনেকুৱা হয় চাওঁ গতিকে আপোনালোকক দেখুৱাই থাকিম আৰু এই কেক যে আমি বনাম এটা বিশেষ কাৰণত পিছত কাৰণটো কৈ আছোঁ গতিকে ফ্ৰেণ্ডছ এতিয়া মই এয়া কেক বনাব ওলাইছোঁ অকণমান ভিনেগাৰ দি লৈছোঁ আৰু এয়া হৈছে ৰিফাইন তেল একাপতকৈ ক'ম ইয়াতে জোখমাখবিলাক মোৰ সঠিক নহ'ব পাৰে কাৰণ মই আজি ফাৰ্ষ্ট টাইম এনেকৈ বনাইছোঁ শিকিহে আছোঁ ময়ো আৰু এয়া দি দিলোঁ একাপ গাখীৰ এইখিনি ভালকৈ গুলি ল'ম মানে মিক্স কৰি ল'ম সকলো বস্তুৰে মানে বিগিনিংটো এনেকুৱাই হয় মই যিহেতু কেক বনাবলৈ শিকিব ধৰিছোঁহে জোখমাখত বহুত ওলোটা পোলোটা হৈ যাব পাৰে এয়া ডেৰ কাপৰ অকণমান কম ময়দা লৈছোঁ আৰু এয়া চেনি একাপ লৈছোঁ চেনিখিনি মই ঘৰতে গুৰি কৰি লৈছিলোঁ আৰু এয়া এচিকুত দিলোঁ নিমখ আৰু এয়া হৈছে খোৱা চ'ডা আৰু এতিয়া এয়া মই দি দিছোঁ বেকিং চ'ডা এতিয়া এইখিনি ভালকৈ চালনিৰে চালি ল'ম মই এইবাৰ মানে দুহেজাৰ চৌব্বিছত কেক বনাব শিকিম বুলি এটা গ'ল কৰি লৈছোঁ নাজানো লাষ্টলৈকে কিমান দূৰ সম্ভৱ হয় কিন্তু এয়া ষ্টাৰ্টিং কৰিছোঁ আৰু যিকোনো কামেই কৰিম কৰিম বুলি ভাবি থাকিলে নহয় আচলতে তাক যদি কৰিব ইচ্ছা থাকে তাক আৰম্ভ কৰি দিয়াই ভাল প্ৰথমতে বেয়া হ'বই সেইটো সকলোৱে জানে আৰু তাত মানে লাজ কৰিবলগীয়া বা ভয় কৰিবলগীয়া একো নাই বেয়াৰ পৰাহে ভাললৈ যাব এয়া মই ভেলিনা এচেন দি দিলোঁ কিন্তু ভেলিনা এচেন কি হৈছিলে জানেনে মোৰ পৰিমাণটো হয়তো বেছি হৈছিলে যেতিয়া কেকটো খাইছিলোঁ সেইখিনিও মই ভেলিনা এচেনৰ গণটো মানে নাকত লগাৰ নিচিনা হৈছিলে হয়তো পৰিমাণ বেছি হ'ল মোৰ আৰু এতিয়া ইয়াত ত্ৰুটি ফূৰ্তি দি দিছোঁ ত্ৰুটি ফূৰ্তিখিনিত অকণমান ময়দা মিক্স কৰি দিলে হেনেও ত্ৰুটি ফূৰ্তিখিনি তলত নামি নাযায় কিন্তু মোৰ তলত গৈছিলে কিয় কাৰণে হৈছে গম নাপাওঁ এতিয়া মই ডিছপজিবল কাপ লৈছোঁ এইকেইটাত অকণমান ৰিফাইন তেল লগাই লৈছোঁ আৰু এতিয়া এইখিনি অকণমান অকণমান ঢালি দিছোঁ ভৰ্তি দিব নালাগে কাৰণ বেকিং চ'ডা দিয়াৰ কাৰণে ফুলি উঠি মানে ফুলি পৰি যাব পাৰে সেইকাৰণে আধা কৰি দিব লাগে এয়া মই দি দিলোঁ নাজানো কিমান দূৰ সম্ভৱ হয় কিন্তু মই এইবাৰ মানে শিকিম বুলিয়ে ভাবিছোঁ যিকোনো নতুন কাম এটা শিকাৰ আনন্দই মানে বেলেগ আৰু সেইটো যদি এবাৰ মনত ভাবি লোৱা হয় শিকিম বুলি তেতিয়াহ'লে ষ্টাৰ্ট কৰি দিয়াই ভাল এতিয়া মই এই কেৰাহীটো প্ৰিহিট কৰি লৈছিলোঁ তাত অলপ নিমখ দিছোঁ এডাল ষ্টেণ্ড দিছোঁ আৰু তাৰপিছত কাপকেইটা দি প্লেটৰ ওপৰত এই ঢাকি দিলোঁ এইখিনিয়ে মই বেগ হ'বলৈ দিয়ে ইয়াৰ পিছতে এইফালে বাচনবিলাক ধুব ওলাইছোঁ দেখিছেনে কেক বনাব ওলাইছোঁ চাৰিটা মাত্ৰ আৰু বাচন কিমান ওলাইছে বাপৰে মানে হয় দেই এইবিলাক কামৰ কাৰণে বহুত টাইম লাগি যায় আৰু মোৰ ইফালে টাইম নাই তথাপিও আজি ট্ৰাই কৰিম বুলি ভাবিছোঁ যেতিয়া ট্ৰাই কৰি লৈ আৰু এয়া এবাৰ মই উলিয়াই চাইছোঁ কিমান দূৰ হৈছে এয়া আধাহে হৈছে আকৌ থাকি সেইটো মই কেকটো বেগ হ'ব দিছোঁ পোৱাই নাই এতিয়াও নাই হোৱা আৰু এইফালে আমাৰ পোহৰ বেটা টোপনিয়েই গৈ আছে ধুনীয়াকৈ আনি থৈ দিছে ইয়াত ধুনীয়াকৈ সি শুই আছে আৰু এইজনী কাগজ চাগজ কাটি লৈ কি কি কৰি আছে জানো এতিয়া মোৰ অকণমান লিখিব লগা আছে সেইখিনি মই কেক দিওঁ সৰুতে ভালেখিনি টাইম লাগি যাব সেইকাৰণে মই এইটো ৰুমত আহিলোঁ আৰু এয়া মই কাম উলিয়াই লৈছোঁ এই কামখিনি আচলতে আগবেলাই কৰিছিলোঁ আধা লিখিছোঁ এতিয়া আকৌ অকণমান লিখোঁ কিমান দূৰ কৰিব পাৰোঁ নাজানো এটা কণ্টেণ্ট প্ৰিপেয়াৰ কৰিবৰ কাৰণে মোৰ দুই তিনিদিন লাগি যোৱা হৈছে এইটো হৈছে মোৰ এছামিছ নলেজ লাৰ্ণিং হাব যিটো মোৰ ছেকেণ্ড চেনেল তাৰ কাম সেই চেনেলটোৰ কাৰণে বহুত কষ্ট কৰিবলগীয়া হয় কাৰণ তাত আমি কোনো ভুল তথ্য দিব নোৱাৰোঁ সেইটো হৈছে মোৰ এডুকেশ্যনেল চেনেল তাত যদি ভুল তথ্য দিওঁ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বহুত বেয়া হ'ব সেইকাৰণে নিজে পঢ়ি শুনি তথ্যটো শুদ্ধ হয়নে নহয় চাই চিতিহে তাৰ কাৰণে ভিডিঅ' বনাব লগা হয় সেইকাৰণে সেইটো চেনেলত মই একেদিন ভালকৈ টাইম দিবই পৰা নাই ৰেগুলাৰলি ভিডিঅ' দিবই পৰা নাই তিনিদিন চাৰিদিন পাঁচদিন গেপ হৈ যোৱা হৈছে তাত তথাপিও সপ্তাহত এটা দিবলৈ হ'লেও চেষ্টা কৰি আছোঁ আৰু এনেকৈ মানে এটা কণ্টেণ্ট প্ৰিপেয়াৰ কৰিবৰ কাৰণে তিনিদিন চাৰিদিন এনেকৈ লাগি যায় মোৰ আৰু মোৰ এই চেনেলটো দেখিছেনে নাইণ্টি কে ছাবস্ক্ৰাইবাৰ পাৰ কৰিলে যিটো মোৰ কাৰণে এটা সপোন আৰু কেইটামান মাহ তাৰপিছতে এক লাখ ছাবস্ক্ৰাইবাৰ হৈ যাব যিটো প্ৰত্যেক ইউটিউবাৰে বিচাৰে তাৰ জীৱনত সেইটো ফল আহক সেইটো দি সময় আহক গতিকে আপোনালোকে আশীৰ্বাদ কৰিব যাতে মোৰ এই চেনেলটো তেনেকেই আগবাঢ়ি যায় এতিয়া আকৌ কেকটো লৈ আহিছোঁ দেই এয়া মোৰ কেকটো প্ৰায় ৰেডি হৈ গৈছে দেখিছেনে মানে ফুলি আহিছে আৰু ওপৰৰ পিনে আৰু মই চাইছিলোঁ ভিতৰত সিজিছেনে নাই সিজি গৈছে এতিয়া এয়া নমাই লৈছোঁ আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হ'লে মানে উলিয়াম আৰু কেনেকুৱা হৈছে ধুনীয়া ছফ্ট হৈছে আৰু খাবলৈ কিন্তু বহুত টেষ্ট হৈছিলে দেই এতিয়াই কৈ থৈ দিলোঁ এতিয়া মই এয়া কাগজৰ পৰা উলিয়াবলৈ ধৰিলোঁ মানে অকণমান ঠাণ্ডা হ'বলৈ দিম বুলি ভাবিছিলোঁ কিন্তু মাইনাক মানে লাগেই হোৱা দেখি সেইকাৰণে গৰমে গৰমে ইফালে পুৰিছেও মোক তেনেকেই উলিয়াবলৈ চেষ্টা কৰিছোঁ আৰু ধুনীয়াকৈ ওলাই আহিছে দেখিছেনে এইখিনি অকণমান লাগি ধৰিছিলে বাকী ধুনীয়াকৈ ওলাই আহিছে আজি ফাৰ্ষ্ট টাইম বনাইছোঁ মই মানে ছেটিছফাইড আৰু আৰু নিজকে এটা আত্মবিশ্বাস আহি গৈছে আৰু পাৰিম মই বনাবৰ কাৰণে হয় প্ৰথমতে অকণমান বেয়া হ'ব এবাৰ নহয় দুবাৰ নহয় দহবাৰ ট্ৰাই কৰিম এবাৰ হ'লেওতো হ'ব এয়া চাওক ধুনীয়াকৈ ওলাই আহিছে আৰু অকণমান ক'লা ক'লা হৈছে ক'লা ক'লা হয়তো জুই বেছি হোৱাৰ কাৰণে হ'ব পাৰে বা কিহৰ কাৰণে হৈছে নাজানো কিন্তু ভিতৰত হোৱা নাই বাহিৰতহে হৈছে যিবিলাক কেক বনাই মোৰ চেনেলৰ ভিডিঅ' চোৱা তেওঁলোকে জনাবচোন কিহৰ কাৰণে এনেকুৱা হৈছে তথাপিও মই মানে পূৰা ছেটিছফাইড আৰু পূৰা ছফ্ট হৈছে খাবলৈ বহুত টেষ্ট হৈছিলে কিন্তু সেই কৈছো নাই ভেনিলা এচেনৰ গন্ধটো অকণমান নাকত লগাকৈ আহিছিলে এতিয়া সন্ধিয়া সময় মাইনাক মই পঢ়াবৰ কাৰণে বহি গৈছোঁ দেউতাক অফিচৰ পৰা আহি পোৱা নাই মই আগতে দেউতাক অফিচৰ পৰা অহাৰ পিছতহে মাইনাক পঢ়াবলৈ বহিছিলোঁ বাবুক তেওঁ লৈ থাকে মই পঢ়াই থাকোঁ কিন্তু একেদিন কি হৈছে এক্সামৰ কাৰণে বেছিদিন নায়েই আৰু দেউতাক আহি পাওঁতে দেৰি হৈ যায় সেইকাৰণে মই ষ্টাৰ্ট কৰি দিওঁ দেউতাক আহি বাবুক ল'বও অৱশ্যে কিন্তু এতিয়া মই যিহেতু আহি পোৱা নাই মই ষ্টাৰ্ট কৰি দিলোঁ তাৰ পঢ়াব এয়া অ'ৰেলৰ কাৰণে প্ৰিপেয়াৰ কৰি আছোঁ তে একেবাৰে ৰাতি সময় মাইনাক পঢ়াই চঢ়াই আজৰি হ'লোঁ এতিয়া লাগিলোঁ পাকঘৰৰ কামত ভাত আৰু দুপৰীয়াৰে তৰকাৰী চৰকাৰী আছে ইয়াৰ বনায়ো আছোঁ আৰু আজি মাইনাই হেনো খাব আমাৰ ৰুটি সেইকাৰণে মই তাইৰ কাৰণে ৰুটি প্ৰিপেয়াৰ কৰি আছোঁ মানে তাই মাজে মাজে ৰাতি ৰুটি খাই ভাল পায় মই কিন্তু ৰাতি ৰুটি খাই ভাল নাপাওঁ সেইকাৰণে ভাতে খাওঁ এওঁ ভাতে ভাল পায় মাইনাৰ কাৰণে ৰুটি আমাৰ কাৰণে ভাত এনেকেই বনাই আছোঁ এনেকেই গৈ আছে মোৰ জীৱনটো বহুতে সোধে কেনেকৈ তুমি ইমানবিলাক মেনেজ কৰা আগত আচলতে যিকোনো কাম মেনেজ কৰিবৰ কাৰণে মনতে এটা প্লেনিং কৰি ল'ব লাগে যে এনেকৈ কৰিম এইখিনি সময়ত এইখিনি সময়ত এনেকৈ তেতিয়াহ'লে সকলো কাম পৰিপাটিকৈ হৈ যায় আৰু মানে মনৰ পৰা এটা শক্তি থাকিব লাগে মানসিক শক্তি যিটো কৰিম বুলি সেইটোত যদি থাকে তেনেহ'লে যিকোনো কাম কৰাই সম্ভৱ হয় ভাগৰ সকলোৱে লাগে কিন্তু মাক হোৱাৰ পিছত সেই ভাগৰ ক'ৰ ভাগৰ ক'ত যায় ঠিক নাই কাৰণ আমি যদি ভাগৰ বুলি দেখুৱাই পৰি থাকোঁ হয় সন্তানৰ কাৰণে লছ হ'ব নহয় ঘৰৰ কাম পৰি থাকিব তেনেকুৱা সেইকাৰণে যিকোনো কাম যদি মানসিক শান্তিৰে মানসিকভাৱে কৰিম বুলি কৰা হয় তেতিয়া সম্ভৱ হৈ যায় ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ